আপোনালোকৰ অতিকৈ প্ৰিয় চিনাকি নাম এনকে প্ৰডাকচনৰ বেনাৰত নিৰ্মাণ হোৱা নতুন অসমীয়া চলচ্চিত্ৰ শ্লেম্বু। কি হয় শ্লেম্বু? Yes. Why? প্ৰতিটো উশাহে উশাহে আছে। এতিয়া উপলব্ধ লুইট এপত। গতিকে এতিয়াই ডাউনলোড কৰক লুইট এপ গুগল প্লে ষ্টৰৰ পৰা আৰু উপভোগ কৰক শ্লেম্বু। জানিলো সপোনে সুমিলে গতিকে এতিয়াই ডাউনলোড কৰক লুইট এপ গুগল প্লে ষ্টৰৰ পৰা আৰু উপভোগ কৰক শ্লেম্বু।